নাযাব নাযাব প্লিজ, অলপ শুনি যাওক, মই অলপ কথা কম, শুনি যাব প্লিজ। মই বহুদিনৰ পৰা চেষ্টা কৰি আছোঁ, ইউটিউবত ভিডিঅ' দি আছোঁ, আৰু মোৰ দুটা চেনেল আছে, এটা ফানি আৰু এটা ব্লগ চেনেল, সেইটোত ছাকচেছ হ'ব পৰা নাই। আৰু মই এটা নতুনকৈ চেনেল খুলিছোঁ, মই ভিডিঅ' এটা আপলোড দিছোঁ, সেইটো ভিডিঅ'টো ছাকচেছ হ'ব পৰা নাই। মই আশা কৰিছোঁ এইটো ভিডিঅ'ত মই ছাকচেছ হ'ব পাৰিম। গাইজ আপোনালোকে ছাপোৰ্ট কৰিব। আৰু মই বৰপেটা ডিষ্ট্ৰিক্টৰ পৰা কৈছোঁ, মোৰ নাম আমিনুল খান। তো গাইজ আমি এটা আহিছিলোঁ ফানি শ্বুটিং কৰিবলৈ। তো গাইজ আপোনালোকে চাওক, আমাৰ এতিয়া মোটামুটি 6 জন আহিছে মোৰ লগত চাব পাৰিব, এই চাওক।